বিজেপিৰ শাসনকালত তিনিচুকীয়াত উন্নয়নৰ জোৱাৰ। যাতায়াত ব্যৱস্থাৰ অভূতপূৰ্ব উন্নয়ন হৈছে তিনিচুকীয়াত। দিনে নিশাই বৈছে উন্নয়নৰ ধাৰা। এই বিশ্বলৈ মন কৰক। এয়া নিশাৰ তিনিচুকীয়াৰ দৃশ্য। তিনিচুকীয়াত এতিয়া এইদৰে দিনে নিশাই চলিছে পথ নিৰ্মাণৰ কাম। হয়, তিনিচুকীয়া নগৰৰ অতিকৈ গুৰুত্বপূৰ্ণ এটি ৰোড পুনৰ নিৰ্মাণৰ যুদ্ধকালীন তৎপৰতা এয়া। কেইদিনমান পূৰ্বে তিনিচুকীয়া সমষ্টিৰ বিধায়ক তথা অসম চৰকাৰৰ শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণে মধ্যনিশা উপস্থিত হৈ এটি ৰোড নিৰ্মাণৰ কামৰ বুজ লৈ ঠিকাদাৰক অতি শীঘ্ৰে পথ নিৰ্মাণ সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিছিল। সেই নিৰ্দেশৰ পিছতেই এতিয়া এটি ৰোড নিৰ্মাণৰ যুদ্ধকালীন প্ৰস্তুতি দেখা গৈছে তিনিচুকীয়াত। তিনিচুকীয়াৰ উন্নয়নৰ স্বাৰ্থত অহো পুৰুষাৰ্থ কৰা মন্ত্ৰী সঞ্জয় কিষাণে পথ নিৰ্মাণ কাৰ্য পৰিদৰ্শন কৰি আমাৰ সাংবাদিকৰ আগত কি মন্তব্য কৰিছিল এইবাৰ আপোনালোকলৈ আগবঢ়াই দিছো। হয়, আজি আমাৰ যিটো এটি ৰোড বহুদিন ধৰি যথেষ্ট গাঁত হৈছিলে, যাৰ কাৰণে ৰাইজৰ যথেষ্ট ডিমাণ্ড আছিলে ৰাস্তাটো সোনকালে নিৰ্মাণ কৰিব লাগে। আৰু এই ৰাস্তাটোৰ কাৰণে আমি ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিছিলোঁ। আৰু তেখেতৰ এক বিশেষ আঁচনি মুখ্যমন্ত্ৰী পকীপথ মেৰামতি আঁচনিৰ জৰিয়তে এই ৰাস্তাটো নিৰ্মাণ কৰা হৈ আছে। সম্পূৰ্ণভাৱে আমাৰ এইটো অঞ্চলৰ পৰা প্ৰায় আমাৰ ৰেলৱে ষ্টেচনলৈকে এইটো সম্পূৰ্ণভাৱে কাৰ্পেটিং কৰা হ'ব নতুনকৈ। তাৰ লগতে আমাৰ যিটো তিনিচুকীয়া দুলীয়াজান পথ আছে, সেইটো এই আঁচনিৰ জৰিয়তে এনেধৰণৰ কাৰ্পেটিং কৰি পেলাই নতুনকৈ নিৰ্মাণ কৰা হ'ব। আৰু আমাৰ যিটো ৰঙাগড়া পথ আছে, ৰঙাগড়া পথছোৱাও এনেধৰণৰে একে আঁচনিৰ জৰিয়তে উক্ত পথছোৱাও সুন্দৰভাৱে কাৰ্পেটিং কৰা হ'ব। মূলতঃ আমাৰ এই তিনিটা ৰাস্তা হৈ উঠিলে জেন বি ৰোডটো ইতিমধ্যে আমি নিৰ্মাণ কৰিছোঁ। গতিকে মোটামুটি মুখ্য পথছোৱা সম্পূৰ্ণ হৈ উঠিব। তাৰ লগতে আমি ইতিমধ্যে আমাৰ পৌৰসভাৰ জৰিয়তেও কেইবাটাও ৰাস্তা আমি টেণ্ডাৰ কৰিম। যিকেইটা ৰাস্তা অতি জৰাজীৰ্ণ অৱস্থাত আছে, যিহেতু দীৰ্ঘদিন এইবছৰ বৰষুণ দিছে আৰু কাৰ্পেটিং ৰাস্তাবিলাক প্ৰায় বেয়ালৈ গতি কৰিছে, আমি উক্ত ৰাস্তাচোৱা আমি যিমান পাৰোঁ এই শুকান ছিজনতে সকলোবিলাক ৰাস্তা আমি সুন্দৰভাৱে নিৰ্মাণ কৰি তিনিচুকীয়াবাসীক আমি উৎসৰ্গিত কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। তাৰ লগতে প্ৰধানমন্ত্ৰী গতিশক্তি বুলি পেলাই এটা আঁচনি আমি ইতিমধ্যে পাবৰ কাৰণে সক্ষম হৈছোঁ। আৰু প্ৰধানমন্ত্ৰী গতিশক্তি আঁচনিৰ জৰিয়তেও আমি কেইবাটাও ৰাস্তা খুব সুন্দৰভাৱে আকৌ ইয়াক নতুনকৈ নিৰ্মাণ কৰিবৰ কাৰণে সক্ষম হ'ম। ড্ৰেইন আমি বনাম, লাইটিঙৰ ব্যৱস্থা আমি কৰিম। গতিকে আমি আশা কৰিছোঁ যে এই আঁচনিবিলাক হৈ উঠিলে তেতিয়াখনত প্ৰায়বিলাক বাট পাতে সুন্দৰ হৈ উঠিব। কিমান কিলোমিটাৰলৈকে এইটো? প্ৰায় আমাৰ শিৱধামৰ আগৰ পৰা এইটো আপোনাৰ হিজুগুৰিলৈকে এইটো প্ৰায় 5 কিলোমিটাৰমান এইটো হ'ব। তাৰ লগতে আৰু প্ৰায় 7-8 কিলোমিটাৰমান আমাৰ তিনিচুকীয়া দুলীয়াজান ৰোডটো হ'ব। ঠিক তেনেকৈ 3-4 কিলোমিটাৰমান আমাৰ ৰঙাগড়া ৰোডটো। যিহেতু 5 কিলোমিটাৰ, কিমান টকাৰ আঁচনি এইটোতো? মুখ্যমন্ত্ৰী পকীপথ মেৰামতিৰ যিটো আঁচনি আছে, এইটো পাৰ কিলোমিটাৰ মই সেইটো ঠিক ক'ব নোৱাৰিম, কিন্তু খুব সুন্দৰভাৱে নিৰ্মাণ কৰা হ'ব। নিশ্চিতভাৱে তিনিচুকীয়াবাসীৰ সদায় এইটো এটা অভিযোগ আছিলে যে ৰাস্তা পদূলিবিলাক বেয়া হৈছে, সোনকালে কৰিব লাগে। তো গতিকে নিশ্চিতভাৱে তেখেতসকলৰ অনুৰোধ ৰক্ষা কৰি পেলাই আমি এই ৰাস্তা নিৰ্মাণ কৰিছোঁ। গতিকে নিশ্চিতভাৱে তিনিচুকীয়াবাসী ইয়াৰ পৰা উপকৃত হ'ব। উল্লেখ্য যে বিগত কংগ্ৰেছ চৰকাৰৰ দিনত চলা দুৰ্নীতি লুণ্ঠনৰ বাবে বিধ্বস্ত হৈ পৰা যাতায়াত ব্যৱস্থাৰ আজি ভাবিব নোৱাৰা উন্নয়ন সাধন হৈছে তিনিচুকীয়াত। নগৰখনৰ 15টাকৈ ৱাৰ্ডতেই আজি যাতায়াত ব্যৱস্থাৰ কল্পনাতীত উন্নয়ন সাধন কৰিছে তিনিচুকীয়াৰ বিধায়ক তথা শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণে। কংগ্ৰেছৰ শাসনকালত একাঠো বোকা পানী খচকি যন্ত্ৰণাময় যাতায়াত কৰা বহুকেইটা ৱাৰ্ডৰ বাসিন্দাই এতিয়া বিজেপি চৰকাৰৰ দিনত স্বস্তিৰ নিশ্বাস এৰিছে।
এটা বহুতেই কবলৈ লৈছে তিনিচুকীয়াৰ বিধায়ক সঞ্জয় কিষাণৰ অনুপস্থিতিত তিনিচুকীয়াত উন্নয়ন সম্ভৱ নহয়। পূৰ্বতে বহুজনেই শাসন কৰি গ'ল তিনিচুকীয়াক, কিন্তু সঞ্জয় কিষাণে তিনিচুকীয়াৰ উন্নয়নক যিদৰে ত্বৰান্বিত কৰিলে কোনো বিধায়কৰ দিনতে সেয়া দেখা পোৱা নাই। আগন্তুক সময়ত এই উন্নয়ন আৰু কিমান দূৰলৈ গতি কৰে সেয়া সময়হে ক'ব। কিন্তু বিধায়ক হিচাপে, মন্ত্ৰী হিচাপে সঞ্জয় কিষাণে তিনিচুকীয়াক লৈ কৰা কিছুমান পৰিকল্পনা এতিয়া যে সঠিক দিশত আগবাঢ়িছে সেয়া স্পষ্ট হৈ পৰিছে। তিনিচুকীয়াৰ পৰা মহম্মদ আছফৰ, ৰিপৰ্ট নৰ্থ ইষ্ট ভিউ। ফার্নিচার ঘরের প্রয়োজনীয় গুণগত ফার্নিচার সামগ্রীর একমাত্র নির্ভরযোগ্য প্রতিষ্ঠান। আপনার ঘরের নিত্য প্রয়োজনীয় বিভিন্ন স্টাইলর বিছনা, সোফা, ডাইনিং, শোকেস আদিকে ধরে সকল প্রয়োজনীয় সামগ্রী আমার ইয়াত উপলব্ধ। দেরি নকৰিব, আজিয়ে আহক আৰু ক্ৰয় কৰি লৈ যাওক আপোনাৰ লাগতিয়াল ফাৰ্নিচাৰ। আমাৰ ঠিকনা শ্ৰী ফাৰ্নিচাৰ, বিজি ৰোড, নিউ বালিবাগ, যোৰহাট। আমাৰ ফোন নম্বৰ 9854006504, 9854096512। ডিব্ৰুগড় বাসীর বাবে সুখবৰ। বিভিন্ন কারিকরী বিষয়ৰ তথা নার্সিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নার্সিং ইনষ্টিটিউট। ইচ্ছুক ছাত্র ছাত্রীৰ নির্বাচিত কৰা বিষয়সমূহ উন্নতমানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত। সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে। আমাৰ পেৰামেডিকেল পাঠ্যক্ৰম সমূহ হৈছে DMLT দুবছৰ, BMLT তিনিবছৰ, BSc MLT তিনিবছৰ, নাৰ্ছিং এছিষ্টেণ্ট এবছৰ, নাৰ্ছিং ছুপাৰভাইজাৰ এবছৰ, ডিপ্লমা ইন ফিজিঅ'থেৰাপি টেকনিচিয়ান দুবছৰ। লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটাৰ বিষয়ক শিক্ষাৰো ব্যৱস্থা কৰা হৈছে।